নমস্কাৰ, মই প্ৰাঞ্জল শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ আৰ্ট গাৰ্ডেনৰ পৰা। আমাৰ আৰ্ট গাৰ্ডেনত স্কিন পেইণ্টিঙৰ সকলোবিলাক ৰং স্কিন আদি চব পোৱা যায়। সকলোবিলাক বস্তুৱেই পোৱা যায়। স্কিন পেইণ্টিং কৰোঁতে ব্যৱহাৰ কৰা সকলোবিলাক বস্তু ইয়াত আছে। আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে দেখিছে। আৰু ইয়াৰ উপৰি ইয়াত কাপোৰো পোৱা যায়। আৰু কাপোৰৰ উপৰিও ইয়াত স্কিন পেইণ্টিং কৰা কিছুমান কাপোৰ আমি দিওঁ। এইবিলাক কাপোৰ আছে, ইয়াত ধুনীয়াকৈ স্কিন পেইণ্টিং কৰি দিওঁ। এনেকৈ কাপোৰখিনি আপোনালোকক যদি স্কিন পেইণ্টিং কৰা কাপোৰ প্ৰয়োজন হয়, এইখিনি পেইণ্টিং কৰা কাপোৰ আৰু পেইণ্টিং কৰা এনেকুৱা কাপোৰ প্ৰয়োজন হ'লে এনেকুৱা চিট কাপোৰ আছে, এইবিলাক চিট আছে। এনেকুৱা চিটখিনিৰ কাৰণে আপোনালোকে যোগাযোগ কৰক, আপোনালোকে পাই যাব এইবিলাক চিট। এইবিলাক আপোনালোকে যদি এইখিনি চিট আছে, এইখিনি কণ্টেক্ট নম্বৰত যোগাযোগ কৰিব। আৰু ইয়াত এভৰিথিং কাপোৰ পাব, স্কিন পেইণ্টিং কৰা কাপোৰ পাব আৰু স্কিন পেইণ্টিঙৰ সকলোবিলাক সামগ্ৰী আপোনালোকে পাব আৰু অতি কম মূল্যতে পাব। কালাৰৰ মূল্য বা স্কিন বনোৱা মূল্য আৰু আপোনালোকে ব্লু স্কিন পাব। এইবিলাক ব্লু স্কিন, যিটো ব্লু স্কিন হয়, এই ব্লু স্কিনখিনি মই যোগান ধৰিম। এই স্কিনখিনি সোনকালে বেয়া নহয় আৰু এইখন স্কিনত আপোনালোকক বেছি মূল্য নহয়। এনেকুৱা এখন চিংগুল ব্লু স্কিন আপোনালোকক 300ত দিম এইখন স্কিন। তাৰপিছত এইখিনি চাওক, কাপোৰ ধুনীয়া ডিজাইন হয়। এইখিনি কাপোৰ কৰি পেলাই শুকুৱাই থোৱা হৈছে। এইখিনি কাপোৰ, এই কাপোৰখিনি আপোনালোকক লাগিলে দিব পাৰিম অতি কম মূল্য।